স্বনামধন্য কবি সমীৰ তাঁতীৰ বিগলিত প্ৰাৰ্থনা কবিতা পুথিৰ এটি কবিতা। মোক সহজ কৰি দিয়া, মোক সহজ কৰি দিয়া তোমাৰ মাত। সাগৰ তলিৰ পৰা উঠি অহা সুৰৰ লহৰ, তোমাৰ অনুপম ওঠৰ ভংগী। মই মোক গোপন কৰিব খোজা নাই। সকলো ঘটনা পুৰণি হোৱাৰ পাছত, সকলো কথা পাহৰি পেলোৱাৰ পাছত, মই তোমাৰ মাজেদি বিচাৰি ফুৰিছোঁ সন্ধিয়াৰ এখিলা পাত, এধানি পোহৰ, গৰখীয়া মাতৰ নকল, এটা প্ৰতীকৰ আবাহনী মন্ত্ৰ। দিয়া মোক অৰণ্যৰ পৰা ছিঙি অনা ফলৰ ৰস, তোমাৰ ৰহস্যময় জিভাৰ ঔষধি গুণ। দিয়া সেই অলৌকিক শব্দৰ উপহাৰ, মই মোক নিদ্ৰাৰ পৰা হৰণ কৰিব খোজো, মই মোক সৌন্দৰ্যৰ পৰা হৰণ কৰিব খোজো। তোমালৈ যোৱাৰ এই এটাই মাথোন বাট, নিতৌ নৈৰ পানীত গলি অহা বেলিৰ তেজ, তোমাৰ ওঠৰ ৰঙা। মোক সহজ কৰি দিয়া তোমাৰ মাত, তোমাৰ অনুপম ওঠৰ ভংগী।